ঘোষণা কৰা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ দপদপনি চলাৰ বিপৰীতে ৰাজ্যৰ চৰকাৰী খণ্ডৰ শিক্ষানুষ্ঠানসমূহৰ ফলাফল তুলনামূলকভাৱে খুব তথৈবচ। মই এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এখন চৰকাৰী খণ্ডৰ বিদ্যালয়। মই উপস্থিত আছোঁ লখিমপুৰৰ ৰাংচালি আদিবাসী উচ্চ মাধ্যমিক বিদ্যালয়, যিখন বিদ্যালয়ৰ এইবাৰ ফলাফল শূন্য, অৰ্থাৎ বিদ্যালয়খনৰ এগৰাকীও ছাত্ৰ ছাত্ৰী এইবাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ কাৰণে সক্ষম নহ'ল। বিদ্যালয়খনৰ প্ৰায় 30 গৰাকী ছাত্ৰ ছাত্ৰী এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল, কিন্তু বিদ্যালয়খনৰ এগৰাকীও শিক্ষাৰ্থীয়ে কিন্তু এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ কাৰণে সক্ষম নহ'ল। যি সময়ত ৰাজ্যৰ একাংশ ভেঞ্চাৰ স্কুলসমূহৰ ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট ভাল ফলাফল দেখুৱাবৰ কাৰণে সক্ষম হৈছে, আমি ইতিমধ্যে দেখুৱাইছোঁ লখিমপুৰৰ আন এখন ভেঞ্চাৰ স্কুল ডিজু চাহ জনজাতি হাইস্কুলৰ ছাত্ৰ ছাত্ৰীয়ে কেনেধৰণে যথেষ্ট ভাল ফলাফল দেখুৱাবৰ কাৰণে সক্ষম হৈছে। 90% অধিক নম্বৰ লাভ কৰিবৰ কাৰণে সক্ষম হৈছে। ঠিক সেই সময়ছোৱাত কিন্তু এইখন লখিমপুৰৰ ৰাংচালি আদিবাসী যিখন হাইস্কুল আছে, সেই হাইস্কুলৰ কিন্তু এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হোৱা 30 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত এগৰাকীও ছাত্ৰ ছাত্ৰীয়ে কিন্তু উত্তীৰ্ণ হোৱাৰ কাৰণে সক্ষম নহ'ল। কেৱল এয়াই নহয়, ইয়াৰ পূৰ্বে যোৱা বছৰৰ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ যি ফলাফলৰ যি উত্তীৰ্ণৰ হাৰ আছিল মাত্ৰ 6%, আৰু এইবাৰ সেই ৰেকৰ্ড ভংগ কৰি 0% ছাত্ৰ ছাত্ৰীহে এইবাৰ পৰীক্ষাত উত্তীৰ্ণ হ'ল, অৰ্থাৎ বিদ্যালয়খনৰ ফলাফল একেবাৰে শূন্য। কি কাৰণত হৈছে, মই অফিচ ৰুমটোলৈ তেওঁলোকক সোমাই আহিছোঁ আৰু একাংশ শিক্ষক দেখিছোঁ। মই যদি সম্ভৱ হয় তেখেতসকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি চাগে ইয়াৰ শিক্ষক হয়, গম পালোঁ আপোনালোকৰ ফলাফল শূন্য, কি কাৰণত তেনেকুৱা হ'বলৈ পালে? এইটোতো অতি দুখৰ বিষয়। আমাৰ আনকি বছৰতো আমাৰ ৰিজাল্ট যথেষ্টখিনি ভালেই হৈ আছিলে, কিন্তু এইবাৰ আমি এনেকুৱা ৰিজাল্ট হোৱাৰ বাবে নিশ্চয় দুখিত। আপোনালোকৰ যোৱা বছৰো ফলাফল খুব বেয়া আছিলে নিশ্চয়? যোৱা বছৰো অলপ বেয়া বাৰু, হ'লেও এই বছৰৰ নিচিনা নাছিলে, তাৰ বাবে আমি নিশ্চয় দুখিত হৈছোঁ। এতিয়া শিক্ষামন্ত্ৰী সময়ত হিমন্ত বিশ্ব শৰ্মা আছিলে, তেখেতে যোৱাবাৰ আপোনালোকে নিশ্চয় দেখিছে যিসমূহ শিক্ষানুষ্ঠানৰ প্ৰধান শিক্ষক আছিলে, যিসকলৰ ফলাফল শূন্য হৈছিলে, তেখেতসকলক এক প্ৰকাৰ মাতি নি ৰাজখোৱাভাৱে জেৰা কৰিছিলে, বহুত শিক্ষাগুৰুক অপমান কৰাৰো এটা অভিযোগ আহিছিলে। সেই সময়ছোৱাত যিহেতু আপোনালোকৰ এখন চৰকাৰী বিদ্যালয়ৰ যদি ফলাফল এনেকুৱা হয়, এয়া যুক্তিসংগত হ'ব জানো? এইটোতো নহয়, যুক্তিসংগততো নহয় বাৰু, এনেকুৱা ৰিজাল্ট হ'ব নালাগে, কিন্তু হ'লেওতো আমি যৎপৰণাস্তি চেষ্টা চলাই আছিলোঁ, তেওঁ আমি সফল হ'ব নোৱাৰিলোঁ, তাৰ বাবে নিশ্চয় দুখিত আমি। এতিয়া যদি শিক্ষা বিভাগে আপোনালোকৰ বিৰুদ্ধে, বিদ্যালয়খনৰ বিৰুদ্ধে বা আপোনালোকৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰে, সেয়া আপোনালোকে কেনেকৈ গ্ৰহণ কৰিব? এতিয়াতো আমিতো চৰকাৰৰ অধীন কৰ্মচাৰী, চৰকাৰে যি ব্যৱস্থা লয় সেই ব্যৱস্থা ল'বলৈতো আমি বাধ্য। কি কাৰণত ফলাফলটো বেয়া হ'ল বা কি কাৰণত এগৰাকীও ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হ'বৰ কাৰণে সক্ষম নহ'ল, সেই কথাখিনি জানিব বিচাৰিছোঁ। আপোনালোকে কষ্ট কৰিছে মানি লৈছোঁ, কিন্তু কি কাৰণত বেয়া হ'ল, কি কাৰণ থাকিব পাৰে? যিহেতু এখন চৰকাৰী স্কুল, আপোনালোকৰ ইয়াত শিক্ষাগুৰুসকলকতো দৰমহা দি আছে, চোৱা নাছিলোঁ এনেকুৱা ৰিজাল্ট হ'ব বুলি। আমিতো 9টা 10টা ল'ৰা ছোৱালী পাছ কৰিব বুলি একদম আশা কৰি আছিলোঁ, কিন্তু কি কাৰণত এনেকুৱা হৈ গ'ল, বিশেষকৈ জিঅ'গ্ৰাফি বিষয়ত কেইবাটাও ল'ৰা ছোৱালীয়ে বেয়া কৰিলে এবাৰ, কি কাৰণত এইটো পৰীক্ষাত ইমান বেয়া হ'ল, সেইটো কাৰণে আমি বহুত লজ্জিত অনুভৱ কৰিছোঁ। তেখেতসকলে লজ্জিত অনুভৱ কৰিছে। আপুনি আৰবী টিচাৰ হয় চাগে? আৰবী টিচাৰ হয়। আপোনাৰ আৰবী ষ্টুডেণ্ট আছিলে? হয় আছিলে, 3টামান আছিলে, তাৰ মাজত এজন ষ্টুডেণ্টো পাছ কৰিব পৰা নাই এই স্কুলখনৰ পৰা, কিন্তু তাৰ বাবে আমি বহুত দুখিত হৈ অনুভৱ কৰিছোঁ। কি কি কাৰণ থাকিব পাৰে, ইয়াৰ কি কাৰণ আমি একো ধৰিব পৰা নাই, একো ক'ব পৰা নাই কি কাৰণ আছে। আপোনালোককতো চৰকাৰে দৰমহা দি আছে, লখিমপুৰত তেনেকুৱা বহু ভেঞ্চাৰ স্কুল আছে যিবিলাক স্কুলৰ ৰিজাল্ট 90% হৈছে, ছাত্ৰ একদম দুখীয়া পৰিয়ালৰ ছাত্ৰ ছাত্ৰীয়ে 91% নম্বৰ পাইছে, সেই সময়ছোৱাত আপোনালোকৰ এখন চৰকাৰী স্কুলৰ যদি এনেকুৱা ফলাফল শূন্য থাকে, আপোনালোকে ইয়াৰ কাৰণে কাক দোষ দিব? দোষ আপোনালোকৰ নিজৰ ছাত্ৰ ছাত্ৰীৰ নে চৰকাৰৰ? এতিয়াতো আমি একো, আমি যিমানটো পাৰিছোঁ সিমানটো চেষ্টা কৰিছোঁ, কিন্তু ছাত্ৰ ছাত্ৰীয়ে কিয় পাছ কৰিব পৰা নাই, কি অসুবিধাত
এনেকুৱা হৈছে ৰিজাল্টটো, তাৰ বাবে আমিও বহুত চিন্তিত, তাৰ বাবে আমাৰো মনটো যোৱা বছৰ মাত্ৰ 6% পাছ কৰিছিলে হয়, তো যোৱা বছৰৰ পৰা আপোনালোকেতো এটলিষ্ট এইবাৰ অলপ হ'লেও কষ্ট কৰি হ'লেও যাতে 7 বা 8% হ'লেওতো কৰিব লাগিছিলে। আমি যিমানটো পাৰিছোঁ আমি পৰামৰ্শ আমি সিমানটো চেষ্টা কৰি পেলাই আমি সিমানটো চেষ্টা কৰিছোঁ, আমি ল'ৰা ছোৱালীক শিক্ষাদান কৰিছোঁ, শিক্ষা দিছোঁ, কিন্তু তাৰ উপৰিও কিয় ৰিজাল্টটো এনেকুৱা হৈছে তাৰ বিষয়ে মই আৰু যদি সম্ভৱ হয় কথা পাতিবৰ কাৰণে চেষ্টা কৰিম তেওঁলোকৰ, মই আমি জানিবৰ কাৰণে প্ৰকৃততে তেখেতসকলক আমি দোষাৰোপ কৰিব বিচৰা নাই, তেখেতসকলেও কষ্ট কৰিছে কৰিছে, কিন্তু কি কাৰণত ফলাফল বেয়া হ'ল সেই কাৰণটো আমি জনাৰ কাৰণে চেষ্টা কৰিছোঁ। বাইদেউ আপুনি চাগে কি পঢ়ায় আপুনি? মই মানে এই এম ই ছেকশ্যনত পঢ়াওঁ, এনেই নতুনো হয় মই, কিন্তু ইয়াৰ বিষয়ে মই ক'ব বিচাৰোঁ, ছাৰসকলে মানে যিমান পাৰে, মই দেখিছোঁ মানে আনবিলাকৰ স্কুলৰ তুলনাতেই মানে সমানে মই পাঠদান কৰা বা বেছি হ'লেও অলপ কম বুলি ক'ব নিবিচাৰোঁ। মানে মই এম ই ছেকশ্যনত পঢ়াওঁ, নতুনকৈ আহিছোঁ, মই হাই ছেকশ্যন নপঢ়াওঁ। হয়, আপুনি কি পঢ়ায় বাইদেউ? মই হিন্দী পঢ়াওঁ, কিন্তু ময়ো এম ই ছেকশ্যনৰে হয়, কিন্তু যি দেখিছোঁ আৰম্ভৰ পৰা আছোঁ যিহেতু এইখন স্কুলত, যথেষ্ট আমি কষ্ট কৰোঁ ল'ৰা ছোৱালীবিলাকৰ কাৰণে, আমি যিমান কষ্ট কৰোঁ তাতকৈ অধিক ল'ৰা ছোৱালীবিলাকে কষ্ট কৰিব লাগে, কিন্তু তেওঁলোকে সিমান কষ্ট নকৰে। তাত অভিভাৱকবিলাকৰো কিছুমান হেৰি আছে, কি বুলি কয় এইটো, সহযোগিতাটো কম আছে, তেওঁলোকক যদি মতা হয় তেওঁলোকে আহিবলৈ ইচ্ছা নকৰে। মানে আমি কথা পাতি যিসকল শিক্ষাগুৰুৰ সৈতে কথা পাতিলোঁ, তেখেতসকলে এটাই কৈছে, কেৱল অভিভাৱক বা সমাজখনৰ পৰিৱেশ ভাল নহয় সেই মন্তব্য কৰি কিন্তু তেওঁলোকে গোটেই প্ৰক্ৰিয়াটো শেষ কৰিব বিচাৰিছে। কিন্তু দেখুৱালোঁ এই মুহূৰ্তত লখিমপুৰৰ ৰাংচালি আদিবাসী হাইস্কুল, যিখন স্কুল এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ফলাফল মাত্ৰ 0, আৰু এই মুহূৰ্তত দেখুৱালোঁ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, তেখেতে এইসমূহ বিদ্যালয়ক যিহেতু 0 ফলাফল লাভ কৰিছে, কেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰে বা এই বিদ্যালয়সমূহৰ ফলাফল উন্নত কৰাৰ ক্ষেত্ৰত কি ভূমিকা গ্ৰহণ কৰে সেয়াহে লক্ষণীয় হ'ব।